102 বছৰীয়া স্বাধীনতা সংগ্ৰামী গোলাপী চেতিয়া ঘৰ চৰাইদেউ জিলাৰ কছাৰীবাম গাঁৱত এগৰাকী স্বাধীনতা সংগ্ৰামী আইতা গোলাপী চেতিয়া মাহমৰা সমষ্টিৰ কছাৰীবাম গাঁৱৰ বাসিন্দা গোলাপী আইতাই সৰুতেই দেশৰ স্বাধীনতাৰ হকে যুঁজ দিছিল অগ্নি সংযোগ কৰিছিল বিদেশী বস্ত্ৰৰ ভাণ্ডাৰত জ্যেষ্ঠজনৰ আহ্বানত সকলো বাধা নেওচি আইতা সৰুতেই দেশৰ হকে ওলাই আহিছিল ৰাজপথলৈ বহুত কষ্ট মানে যিসকল য'ত যেনেকৈ মানে হেৰিয়ে আমাৰ ওপৰলাখিনিয়ে যায় তেওঁলোকে দলং ভাঙিবলৈ যায় ট্ৰেইন খহাবলৈ যায় সেই তেনেকুৱাকৈ ৰেল বগাইছিলে আমি সেইখিনি সকলোখিনি যোগাযোগত আমি আছিলোঁ ট্ৰেইনৰ কাম আছিলে সৌ হেৰি বিলাতী কাপোৰৰ গুদাম আছিলে সেইবোৰত তেওঁলোকে যায় আমিও লগত যাওঁ তেওঁলোকে জুই লগাবলৈ যায় বিলাতী কাপোৰ জ্বলাব লাগে আমি লগ ধৰি যাওঁ বয়সৰ বাবে আইতাই কিছুমান কথা পাহৰি গৈছে যদিও পাহৰা নাই আৰক্ষীৰ ভয়ত দৌৰি পলোৱা দিনবোৰৰ কথা মা ধৰ কোৱা নাই তাৰমানে খেদা দিয়ে খেদা দিয়ে খেদা দিয়াহে তেওঁলোকক দেখিলে পুলিচ আহিছে বুলি ক'লে আমি খুব মানে দৌৰোঁ সেই দৌৰি যাওঁতে লতাত লাগিয়ে এই লুটি খাই পৰিছিলোঁ কামিহাৰ ভাগিলে দেশে স্বাধীনতাৰ 75 বছৰ উদযাপন কৰাৰ সময়ত সেই সময়ৰ সংগ্ৰামৰ কাহিনীকৈ আৱেগিক হৈ পৰা আইতাক আমাৰ ফালৰ পৰা জনালোঁ সশ্ৰদ্ধ প্ৰণাম সোণাৰীৰ পৰা অভিজিৎ ভূঞাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট ঈশান নিউজ ১০২ বছৰীয়া স্বাধীনতা সংগ্ৰামী গোলাপী চেতিয়া ঘৰ চৰাইদেউ জিলাৰ কছাৰীবাম গাঁৱত এগৰাকী স্বাধীনতা সংগ্ৰামী আইতা গোলাপী চেতিয়া মাহমৰা সমষ্টিৰ কছাৰীবাম গাঁৱৰ বাসিন্দা গোলাপী আইতাই সৰুতেই দেশৰ স্বাধীনতাৰ হকে যুঁজ দিছিল অগ্নি সংযোগ কৰিছিল বিদেশী বস্ত্ৰৰ ভাণ্ডাৰত জ্যেষ্ঠজনৰ আহ্বানত সকলো বাধা নেওচি আইতা সৰুতেই দেশৰ হকে ওলাই আহিছিল ৰাজপথলৈ বহুত কষ্ট মানে যিসকল য'ত যেনেকৈ মানে হেৰিয়ে আমাৰ ওপৰলাখিনিয়ে যায় তেওঁলোকে দলং ভাঙিবলৈ যায় ট্ৰেইন খহাবলৈ যায় সেই তেনেকুৱাকৈ ৰেল বগাইছিলে আমি সেইখিনি সকলোখিনি যোগাযোগত আমি আছিলোঁ ট্ৰেইনৰ কাম আছিলে সৌ হেৰি বিলাতী কাপোৰৰ গুদাম আছিলে সেইবোৰত তেওঁলোকে যায় আমিও লগত যাওঁ তেওঁলোকে জুই লগাবলৈ যায় বিলাতী কাপোৰ জ্বলাব লাগে আমি লগ ধৰি যাওঁ বয়সৰ বাবে আইতাই কিছুমান কথা পাহৰি গৈছে যদিও পাহৰা নাই আৰক্ষীৰ ভয়ত দৌৰি পলোৱা দিনবোৰৰ কথা মা ধৰ কোৱা নাই তাৰমানে খেদা দিয়ে খেদা দিয়ে খেদা দিয়াহে তেওঁলোকক দেখিলে পুলিচ আহিছে বুলি ক'লে আমি খুব মানে দৌৰোঁ সেই দৌৰি যাওঁতে লতাত লাগিয়ে এই লুটি খাই পৰিছিলোঁ কামিহাৰ ভাগিলে দেশে স্বাধীনতাৰ 75 বছৰ উদযাপন কৰাৰ সময়ত সেই সময়ৰ সংগ্ৰামৰ কাহিনীকৈ আৱেগিক হৈ পৰা আইতাক আমাৰ ফালৰ পৰা জনালোঁ সশ্ৰদ্ধ প্ৰণাম সোণাৰীৰ পৰা অভিজিৎ ভূঞাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট ঈশান নিউজ